নমস্কাৰ এই মুহূৰ্তত জনাই আছো এটা ডাঙৰ খবৰ জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা সাংসদ ফাৰুক আব্দুল্লাক ইডিৰ তলব আৰু আজি ইডিৰ কাৰ্যালয়ত আচলতে হাজিৰ হ'বলৈ নিৰ্দেশ কৰোৱা হৈছে মুখ্যমন্ত্ৰীগৰাকীক পুনৰবাৰ জনাইছো জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী ফাৰুক আব্দুল্লাক ইডি আচলতে তলব জাৰি কৰিছে আৰু আজি ইডিৰ কাৰ্যালয়ত হাজি হ'বলৈ নিৰ্দেশ জাৰি কৰা হৈছে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীক আমি হাফ প্লেটৰ সহায়ত দেখুৱাবলৈ যত্ন কৰিম জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা সাংসদ ফাৰুক আব্দুল্লাক ইডিৰ তলব আজি ইডিৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ নিৰ্দেশ সাংসদগৰাকীক আৰু মানি লণ্ডাৰিং গোচৰত আচলতে সোধা পোছাৰ বাবে ইডিৰ তলব জাৰি কৰা হৈছে আৰু জম্মু কাশ্মীৰ ক্ৰিকেট এছ'চিয়েশ্যনৰ পুঁজি অনিয়মৰ অভিযোগ সাংসদগৰাকীৰ বিৰুদ্ধে ক্ৰিকেট এছ'চিয়েশ্যনৰ পুঁজি একাংশ বিষয়ৰ ব্যক্তিগত বেংক একাউণ্টলৈ স্থানান্তৰ কৰাৰ অভিযোগ উত্থাপন হৈছে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে পুনৰবাৰ জনাইছো জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা সাংসদ ফাৰুক আব্দুল্লাক ইডিৰ তলব আজি ইডিৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ নিৰ্দেশ সাংসদগৰাকীক মানি লণ্ডাৰিং গোচৰত আচলতে সোধা পোছাৰ বাবেহে সাংসদগৰাকীক তলব জাৰি কৰা হৈছে আৰু জম্মু কাশ্মীৰ ক্ৰিকেট এছ'চিয়েশ্যনৰ পুঁজি অনিয়মৰ অভিযোগ উত্থাপন হৈছে সাংসদগৰাকীৰ বিৰুদ্ধে ক্ৰিকেট এছ'চিয়েশ্যনৰ পুঁজি একাংশ বিষয়াৰ ব্যক্তিগত বেংক একাউণ্টলৈ স্থানান্তৰ কৰাৰ অভিযোগ উত্থাপন হৈছে প্ৰাক্তন মুখ্যমন্ত্ৰী তথা সাংসদ ফাৰুক আব্দুল্লাৰ বিৰুদ্ধে কিনো অনবৰত লাগি থাকা ক'তনো লাগি আছো ইমান সময় হ'ল বাথৰুমতে সোমাই আছ তোৰ আজিকালি কি হৈছে বাবা কথা এটাও ভালকে নাপাত নিচাসক্ত ব্যক্তিক নিচামুক্ত কৰাৰ বাবে যোগাযোগ কৰক ৰাষ্ট্ৰীয় টোল ফ্ৰী নম্বৰ 1800-1100-3001 জিলা প্ৰশাসন আৰু জিলা সমাজ কল্যাণ বিভাগ কামৰূপ মহানগৰ অসম চৰকাৰৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত